রাজ্যৰ ক্ৰীড়া ক্ষেত্ৰলৈ আকৰ্ষিত যুৱতী। উৎসাহিত কৰিছে নেকি লাভলিনা হিমা যমুনাই দুধনৈত যুৱতী কিশোৰীৰ আকৰ্ষণীয় ফুটবল খেল। খেল উপভোগ কৰিবলৈ ভিৰ পুৰুষ মহিলাৰ, শ শ পুৰুষ মহিলাই উপভোগ কৰিলে এখন ফুটবল খেল। খেলপথাৰৰ চাৰিওদিশে অগণন লোকৰ ভিৰ, কিন্তু কোনো বিখ্যাত খেলুৱৈৰ খেল নহয় এইখন। এদল যুৱতী আৰু কিশোৰীৰ মাজত তীব্ৰ প্ৰতিদ্বন্দ্বিতাৰে অনুষ্ঠিত হোৱা এখন ফুটবল খেলহে। খেলখনে আকৰ্ষিত কৰিছে সকলোকে। তুথনুৰ নিকটৱৰ্তী ফফল গাঁৱৰ দৃশ্য এয়া। গাঁওখনৰ খেলপথাৰত ফফল জ্যোতি সংঘৰ উদ্যোগত অনুষ্ঠিত হয় স্বৰ্গীয় বিনোদ ৰাভা সোঁৱৰণী ফুটবল প্ৰতিযোগিতা। প্ৰতিযোগিতাৰ চূড়ান্ত খেলত অংশ লয় নৱগ্ৰাম ফুটবল একাদশ আৰু বাখাৰাখুটি ফুটবল একাদশে। যুৱতীসকলক ক্ৰীড়াৰ প্ৰতি আকৰ্ষিত কৰিবলৈ প্ৰচেষ্টা চলোৱা বুলি কয় উদ্যোক্তাসকলে। আমাৰ গাঁৱে ভূঞে বহুতো ছোৱালীৰ প্ৰতিভা লুকাই আছে। ছোৱালী টীমটো ইতিমধ্যে খেলা প্ৰেক্টিছ কৰি আছে, সেয়েহে দুয়োটি দলকে ইয়াত খেল প্ৰদৰ্শন কৰাৰ কাৰণে এটা সুবিধা দি খেলুৱৈসকলক উৎসাহিত কৰাৰ লগতে এই অঞ্চলৰ যিবোৰ পুৰুষ মহিলা সমন্বিতে আমি যাতে ছোৱালীবিলাকো খেলিব পাৰে আমাৰ অঞ্চলৰ, তাৰ কাৰণে এটা আত্মবল মনোবল যাতে হওক নিজৰ নিজৰ ল'ৰা বা ছোৱালীবিলাককো যাতে এই এনে সুন্দৰ ধৰণৰ খেলত অংশগ্ৰহণ কৰি নিজকে বিকশিত কৰি অঞ্চলৰ নাম লগতে ষ্টেটত তেওঁলোকে এটা সুনাম কৰিব পাৰে, নিজৰ ভৱিষ্যত গঢ় দিব পাৰে, তাৰ কাৰণে যেন এই ব্যৱস্থাটো কৰা হৈছে। টকিঅ' অলিম্পিকত লাভলিনা বৰগোহাঁয়ে সুনাম কঢ়িয়াই অনাৰ লগতে হিমা দাস, যমুনা বড়োৱে সফলতা লাভ কৰাত অধিক আকৰ্ষিত হৈছে ৰাজ্যৰ যুৱতীসকল। ক্ৰীড়াৰ ক্ষেত্ৰত ৰাজ্যৰ নৱপ্ৰজন্ম অধিক আগুৱাই চাওক তাকেই সকলোৰে কামনা। দুধনৈৰ পৰা অৰূপ নাথৰ ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট। গহপুৰ নগৰৰ মাজবজিয়াত থকা অসম ৰাজ্যিক পৰিবহণ নিগমৰ বাছ আস্থানৰ সন্মুখৰ এজোপা বকুল গছ বৰ্তমান ৰাইজৰ বাবে হৈ পৰিছে আকৰ্ষণৰ কেন্দ্ৰবিন্দু। কাৰণ বিগত তিনিমাহ ধৰি বকুল গছজোপাত আশ্ৰয় গ্ৰহণ কৰি আছেহি প্ৰকৃতিৰ পৰা ক্ৰমান্বয়ে হেৰাই যাবলৈ ধৰা ঘৰচিৰিকা চৰাই। এসময়ত মানুহৰ খেৰীঘৰৰ ছালত আশ্ৰয় লৈ বংশ বিস্তাৰ কৰা ঘৰচিৰিকা চৰাই ক্ৰমান্বয়ে হেৰাই গৈছিল খেৰীঘৰৰ ঠাইত কংক্ৰিটৰ ঘৰ নিৰ্মাণৰ ফলত। বৰ্তমান সময়ত এনেদৰে জাকে জাকে ঘৰচিৰিকা চৰাই জনাঞ্চলত দেখাটো অতি বিৰল যদিও গহপুৰ নগৰত বৰ্তমান এই দৃশ্য সুলভ হৈ পৰিছে। এই বকুল গছজোপাত ঘনচিৰিকাই বাঁহ লোৱা তিনিমাহমান হ'ল আৰু ইয়াত সন্ধিয়া আহে, ৰাতিপুৱা গুচি যায়। আছে 600-700 মান সদায় আহে। কাকো আমি অনিষ্ট কৰিবলৈ দিয়া নাই, কোনো এটাও একো অপকাৰ কৰা নাই। ইয়াতে আহে আৰু সন্ধিয়া আশ্ৰয় লয় আৰু ৰাতিপুৱা গুচি যায়। বৰ ধুনীয়া লাগে। শতাব্যস্ত গহপুৰ নগৰৰ মাজমজিয়াত থকা বকুল গছজোপাত সন্ধিয়া হোৱাৰ লগে লগে আশ্ৰয় গ্ৰহণ কৰা ঘৰচিৰিকা চৰাইবোৰে পুৱা হ'লেই ওলাই যায় খাদ্যৰ সন্ধানত। অসম ৰাজ্যিক পৰিবহণ নিগমৰ বাছ আস্থান চৌহদৰ ব্যৱসায়ীসকলে ঘৰচিৰিকা চৰাইজাকৰ সুৰক্ষাৰ ব্যৱস্থা কৰিছে। কোনো দুষ্কৃতিকাৰীয়ে যাতে ঘৰচিৰিকা চৰাইসমূহৰ অনিষ্ট সাধন কৰিব নোৱাৰে তাৰ প্ৰতিও তীক্ষ্ণ দৃষ্টি প্ৰদান কৰি আহিছে এই ব্যৱসায়ীসকলে। গহপুৰৰ পৰা পলাশ ফুকন, নিউজ 18, অসম নৰ্থ ইষ্ট। বৰ্তমান সময়ত দেশৰ ভিতৰতেই অসমে ক্ৰীড়াৰ ক্ষেত্ৰত যথেষ্ট সুনাম অৰ্জন কৰিবলৈ সক্ষম হৈছে। ক্ৰীড়াৰ ক্ষেত্ৰখনত ৰাজ্যখনে আৰু যাতে আগবাঢ়ি যাব পাৰে তাৰ বাবে অসম এথলেটিকছ সন্থাই ইতিমধ্যে ব্যৱস্থা গ্ৰহণ কৰিছে। ছেপ্টেম্বৰত অনুষ্ঠিত হ'বলগা 23 বছৰ অনূৰ্ধ আন্তঃৰাষ্ট্ৰীয় এথলেটিকছ প্ৰতিযোগিতাত অসমৰ খেলুৱৈসকলে যাতে উন্নত খেল প্ৰদৰ্শন কৰি ৰাজ্যখনলৈ সুনাম কঢ়িয়াই আনিব পাৰে
তাৰ বাবে প্ৰতিখন জিলাত খেলুৱৈসকলক লৈ অনুষ্ঠিত কৰা হৈছে বাছনি প্ৰক্ৰিয়া। তাৰে অংশ হিচাপে মৰিগাঁও জিলা ক্ৰীড়া সন্থাৰ উদ্যোগত নগাঁৱৰ জাজৰিত অনুষ্ঠিত কৰা হয় খেলুৱৈ বাছনি প্ৰক্ৰিয়া। অসম এথলেটিক সন্থাৰ অধীনত ইতিমধ্যে আমালৈ এখন চাৰ্কুলাৰ আহিছে যে আগন্তুক ছেপ্টেম্বৰ মাহৰ শেষৰ ফালে হ'বলগীয়া 23 বছৰ অনুৰ্ধৰ যি আন্তঃৰাষ্ট্ৰীয় প্ৰথম এথলেটিক্স প্ৰতিযোগিতা হ'ব, সেই প্ৰতিযোগিতাত অংশগ্ৰহণৰ বাবে ইতিমধ্যে আমি বিভিন্ন জিলাসমূহত অসম এথলেটিক্স সন্থাৰ দ্বাৰা বাছনি প্ৰক্ৰিয়া আৰম্ভ কৰা হৈছে। ঠিক সেইবাবে আজি মৰিগাঁও জিলা ক্ৰীড়া সন্থাৰ অধীনৰ জাজৰী আঞ্চলিক জিলা আঞ্চলিক আপোনাৰ ক্ৰীড়া সন্থাত খেলপথাৰত আজি আমি এই ৰাষ্ট্ৰীয় যি অনুৰ্ধ যি প্ৰতিযোগিতা হ'ব এথলেটিক্সৰ 2021ত আমি তাৰ বাবে বাছনি প্ৰক্ৰিয়া কিছু আৰম্ভ কৰিছিলোঁ আৰু এই বাছনি প্ৰক্ৰিয়াসমূহ বাছনি কৰি আমি তেওঁলোকক ৰাজ্যিক পৰ্যায়লৈ পঠিয়াম। এই বাছনি প্ৰক্ৰিয়াত জিলাখনৰ বহুসংখ্যক সম্ভাৱনাপূৰ্ণ যুৱক যুৱতীয়ে অংশগ্ৰহণ কৰে। অসম এথলেটিক্স সন্থাৰ এনে পদক্ষেপক আদৰণি জনাইছে অঞ্চলটোৰ ক্ৰীড়াপ্ৰেমী ৰাইজে। ভাস্কৰ জ্যোতি শইকীয়াৰ প্ৰতিবেদন, নিউজ 18, অসম নৰ্থ ইষ্ট। জীৱন যুঁজত হাৰ নমনা ৰঙিয়া নগৰৰ এগৰাকী বিশেষভাৱে সক্ষম স্বাভিমানী যুৱক। নিজৰ কৰ্মৰ দ্বাৰা পৰিচয় দাঙি ধৰিছে বিশেষভাৱে সক্ষম মোহাম্মদ গুলফাম খানে। বিশেষভাৱে সক্ষম গুলফাম খানে এটা দশক পূৰ্বে খুলি লৈছিল কম্পিউটাৰৰ এটা প্ৰশিক্ষণ কেন্দ্ৰ। কেন্দ্ৰটোত কম্পিউটাৰৰ হাৰ্ডৱেৰ আৰু ছফ্টৱেৰৰ প্ৰশিক্ষণ দিয়া হয়, লগতে স্পকেন ইংলিছ শিকোৱা হয়। কেন্দ্ৰটোত ৰাখিছে বিশেষভাৱে সক্ষম লোকসকলৰ বাবে বিশেষ সুবিধা, সম্পূৰ্ণ বিনামূলীয়াকৈ দিয়া হয় প্ৰশিক্ষণ। কেন্দ্ৰটোত প্ৰশিক্ষণ সমাপ্ত হোৱাৰ পিছতেই অধিকাংশ যুৱক যুৱতীক ব্যক্তিগত কোম্পানী অথবা ব্যৱসায়িক প্ৰতিষ্ঠানত কৰ্মসংস্থাপন দিয়ে মোহাম্মদ গুলফাম খানে। জীৱন যুদ্ধত হাৰ নামানি নিজৰ কৰ্মৰ দ্বাৰা আগুৱাই গৈছে এগৰাকী বিশেষভাৱে সক্ষম স্বাভিমানী যুৱক। যুৱকগৰাকী হৈছে মোহাম্মদ গুলফাম খান। বিশেষভাৱে সক্ষম হোৱাৰ পিছতো নিজৰ কৰ্মৰাজিৰ দ্বাৰা নিজৰ লগতে আন কেইবাজনকো সংস্থাপনৰ বাট মুকলাভাৱে দিবলৈ সক্ষম হৈছে। বিগত 14 বছৰ মোৰ জাৰ্ণি ক'ব লাগিব ছাৰ্ভাইভেল অফ ফিটেষ্ট। মই যুদ্ধ কৰিছোঁ, ফিজিকেল চেলেঞ্জ হৈ পেলাই ডকুমেণ্টছ বনাবলৈ গুৱাহাটীত যোৱাৰ পৰা লৈ কৰ্মস্থাপন কৰাৰ পৰা লৈ নিজে বস্তু মানে ইনষ্টিটিউট গঢ়ি তোলালৈ যিখিনি এটা কষ্ট, এবেল মানুহে এই কষ্টখিনি ফিল কৰে। তাৰোপৰি আমি ডিজেবল বুলি আমাক মানুহে কয়, বাট আই ডোণ্ট থিংক ডেট আই এম ডিজেবল। কথা হ'ল 14 বছৰত গভৰ্ণমেণ্টৰ ইভেন সেই 1 টকাৰো কোনো হেল্প পোৱা নাই আৰু গভৰ্ণমেণ্টে কোনো ধৰণৰ মানুহ পঠোৱা নাই কি ল'ৰাজনে ইমান কাম কৰি আছে অলপ চাই আহা। ইভেন আমাৰ ৱাৰ্ড কমিশ্যনাৰবিলাকো থাকে, বহুত ৱাৰ্ড কমিশ্যনাৰ সলনি হ'ল, বহুত ধৰণৰ বিষয়ববীয়াবিলাকো ৰঙিয়াত সলনি হ'ল, কিন্তু আমাক লৈ কোনো কাষ নাচাপে। আমাক বুলি কৈছোঁ কাৰণ মই অকলে নহয়, ফিজিকেল আমাৰ এটা ইউনিটি আছে, আমাৰ দল সংগঠন নাই বাট এটা আমাৰ গ্ৰুপ আছে ৰঙিয়াত, বহুত ফিজিকেল চেলেঞ্জ আছে। কথা হ'ল মই নিজকে কেতিয়াবা প্ৰাউড ফিল কৰোঁ। আচলতে লেংগুৱেজ শিকাই পেলাই ইংলিছ স্পকেন আৰু কম্পিউটাৰ কোৰ্চ শিকাই পেলাই বহুত ল'ৰা ছোৱালী কৰ্মস্থাপন পাইছে। যেতিয়া আমাৰ বিছেনালা, ডিমো, কণিহা, পালাৰা ডিফাৰেণ্ট ভিলেজবিলাকত যাওঁ, আপোনাৰ ততৰকুচি এইবিলাকত যাওঁ, তুলসীবাৰীবিলাকত যাওঁ, আমাৰ গাঁৱৰ মানুহবিলাকে মোক ধুনীয়াকৈ ৰেচপেক্ট কৰে, ছাৰ বুলি মাতে, মানে এটা সন্মান পাওঁ। আচলতে টকাটো ইম্পৰ্টেণ্ট নহয় চব ক্ষেত্ৰতে, সন্মান মোষ্ট ইম্পৰ্টেণ্ট থিং। জন্মৰে পৰা 2খন ভৰি বিকলাংগ হোৱাৰ পিছতো কাৰো ওচৰত হাত নাপাতি ৰেল ষ্টেচনৰ সন্মুখত চানা বুট বিক্ৰী কৰি নিজৰ পৰিয়ালটোক তেওঁ ভৰণ পোষণ দিছিল। চৰকাৰী আঁচনিৰ পৰা বঞ্চিত হোৱাৰ পিছতো নিজৰ ভৰসা আৰু শিক্ষাৰ দ্বাৰা কম্পিউটাৰ কেন্দ্ৰত প্ৰশিক্ষক হিচাপে কাম কৰি নিজাববীয়াকৈ গ্ল'বেল কম্পিউটাৰ প্ৰশিক্ষণ কেন্দ্ৰটো তেওঁ খুলিবলৈ সক্ষম হয়। ৰঙিয়াৰ পৰা ইনামুল ইছলাম, নিউজ 18, অসম নৰ্থ ইষ্ট।
বিগত এটা দশকত অসমৰ ক্ৰীড়া ক্ষেত্ৰলৈ আহিছে যুগান্তকাৰী পৰিৱৰ্তন। উন্নত আন্তঃগাঁথনি আৰু ক্ৰীড়াৰ মনোভাৱ বৃদ্ধি হোৱাৰ ফলত ৰাষ্ট্ৰীয় তথা আন্তঃৰাষ্ট্ৰীয় পৰ্যায়ত দবদবাবলৈ সক্ষম হৈছে অসমৰ ক্ৰীড়াবিদে। সমান্তৰালভাৱে ক্ৰীড়া ক্ষেত্ৰৰ প্ৰতি আকৰ্ষিত হৈছে ৰাজ্যৰ নৱপ্ৰজন্ম। বিশেষকৈ লাভলীনা বৰগোহাঁয়ে অলিম্পিকত পদক জয় কৰাৰ পাছৰে পৰা ৰাজ্যৰ চুকে কোণে আৰম্ভ হৈছে এক ক্ৰীড়া বিপ্লৱ। ইফালে শাসনাধিষ্ঠ চৰকাৰখনে ক্ৰীড়া খণ্ডৰ প্ৰতি বিশেষ গুৰুত্ব প্ৰদান কৰাৰ সুবাদতে প্ৰতিদিনেই সন্মুখলৈ আহিছে নতুন নতুন প্ৰতিভাধৰ ক্ৰীড়াবিদৰ। বৃহস্পতিবাৰে তিতাবৰ মহকুমাৰ বৰহোলাত অঞ্চলটোৰ নৱপ্ৰজন্মৰ আগ্ৰহৰ প্ৰতি লক্ষ্য ৰাখি স্থাপন কৰা হয় এটি বক্সিং প্ৰশিক্ষণ কেন্দ্ৰ। তিতাবৰ বক্সিং সন্থাৰ অধীনত স্থাপন কৰা প্ৰশিক্ষণ কেন্দ্ৰটোত অভিজ্ঞ প্ৰশিক্ষকৰ দ্বাৰা ল'ৰা আৰু ছোৱালী উভয়কে বক্সিঙৰ প্ৰশিক্ষণ প্ৰদান কৰা হ'ব। কেন্দ্ৰটোৰ উদ্বোধনী অনুষ্ঠানত অসম বক্সিং সন্থাৰ সম্পাদক সঞ্জীৱ সন্দিকৈৰ লগতে আন একাংশ প্ৰবীণ ক্ৰীড়াবিদো উপস্থিত থাকে। আজি তিতাবৰ বক্সিং এছ'চিয়েশ্যনৰ আণ্ডাৰত বহুলা বক্সিং প্ৰশিক্ষণ কেন্দ্ৰ এটা শুভাৰম্ভ কৰা হ'ল আৰু ইয়াৰ পৰাই আমি যথেষ্ট ভাল বক্সাৰ প্ৰডাকশ্যন কৰিব পাৰিম বুলি ভাবিছোঁ। আগতেও এই ফিল্ডতে প্ৰেক্টিচ কৰি ইণ্টাৰনেশ্যনেল পৰ্যায়ত খেলি ৰেলৱে বা আসাম পুলিচত তেনেদৰে আমাৰ এই গ্ৰাউণ্ডৰ পৰাই ওলাই গৈছিলে আৰু ভৱিষ্যতে আমি আশা কৰিছোঁ যাতে চৰকাৰে যদি আমাক সহায় সহযোগ কৰে নিশ্চয় আমি অঞ্চলৰ পৰা ভাল খেলুৱৈ প্ৰডাকশ্যন কৰিব পাৰিম বুলি আশাবাদী। সেয়ে চৰকাৰৰ ওচৰত অনুৰোধ জনাইছোঁ তেখেতলোকে আমাৰ নিচিনা জেগাবিলাকত চাই মেলি এটা একোটাকৈ ঋণ প্ৰদান কৰিব বুলি আমি খুব আগ্ৰহে বাট চাই আছোঁ আৰু কৰিব বুলি ভাবিছোঁ। তাৎপৰ্যপূৰ্ণভাৱে প্ৰশিক্ষণ কেন্দ্ৰটোৰ আৰম্ভণিৰ দিনটোতেই শতাধিক কিশোৰ কিশোৰীয়ে প্ৰশিক্ষণত অংশগ্ৰহণ কৰি উদ্যোক্তাসকলক উৎসাহিত কৰে। ক্ৰীড়াৰ পৰ্যাপ্ত আন্তঃগাঁথনি নথকা সত্ত্বেও বৰহোলা অঞ্চলৰ পৰা ইতিমধ্যে বহুকেইজন ক্ৰীড়াবিদে ৰাষ্ট্ৰীয় তথা আন্তঃৰাষ্ট্ৰীয় প্ৰতিযোগিতাত অংশগ্ৰহণ কৰি সুনাম কঢ়িয়াবলৈ সক্ষম হৈছে। তেনেক্ষেত্ৰত নতুনকৈ স্থাপন কৰা বক্সিং প্ৰশিক্ষণ কেন্দ্ৰটোৰ পৰা ভৱিষ্যতে আৰু অধিক প্ৰতিভাৱান খেলুৱৈ জিলিকি উঠিব বুলি আশা কৰা হৈছে। তিতাবৰৰ পৰা অনমোল যাদৱ, নিউজ 18, অসম নৰ্থ ইষ্ট। দুই ছেপ্টেম্বৰৰ পৰা হিমাচল প্ৰদেশৰ চলনাত অনুষ্ঠিত হৈছে প্ৰথম ফেডাৰেশ্যন কাপ কুডু প্ৰতিযোগিতা, য'ত অংশগ্ৰহণৰ বাবে অসমৰ পৰা গৈছে কুডু দল। প্ৰশিক্ষক নয়নমণি গগৈ আৰু মুছেংফা গগৈৰ তত্বাৱধানত ৰাষ্ট্ৰীয় পৰ্যায়ৰ প্ৰথম ফেডাৰেশ্যন কাপ কুডু প্ৰতিযোগিতাত অংশগ্ৰহণ কৰিবলৈ অবিভক্ত শিৱসাগৰ জিলাৰ 10গৰাকীকৈ প্ৰতিভাৱান খেলুৱৈ হিমাচলত গৈ উপস্থিত হৈছে। আমাৰ খেলটো হৈছে নতুন ইয়ালৈ আহিছে, আমি 2015ৰ পৰা ইয়াত অসমত ৰিপ্ৰেজেণ্ট কৰি আছোঁ আৰু ধৰক আমাৰ ৰিকগনাইজ নোহোৱাৰ কাৰণে অলপ দিগদাৰ হৈছিলে। এতিয়া 2019ৰ অক্টোবৰ মাহত আমাৰ ৰিকগনাইজেশ্যন আহিছে, তাৰ পৰা এতিয়া আমি নেক্সট লকডাউনে পৰিলে। উল্লেখযোগ্য যে 2019 চনতেই ভাৰত চৰকাৰৰ মান্যতা লাভ কৰা কুডু খেলৰ প্ৰথমখন ৰাষ্ট্ৰীয় প্ৰতিযোগিতাত অংশগ্ৰহণৰ সুবিধা লাভ কৰিছে এই খেলুৱৈসকলে। ২০১১ চনত ভাৰতত এই খেলটো প্ৰথম আহিছিলে আৰু 2019 চনৰ অক্টোবৰ মাহত আমি ভাৰত চৰকাৰৰ মান্যতাপ্ৰাপ্ত হোৱাত আমি সফল হ'লোঁ আৰু মান্যতা পোৱাৰ পিছত এইখন প্ৰথম নেশ্যনেল খেল হ'বলৈ গৈ আছে, য'ত আমাৰ ভাৰতৰ প্ৰতিখন ষ্টেটৰ পৰা আমি পাৰ্টিচিপেট কৰিবলৈ গৈ আছোঁ। নাজিৰাৰ পৰা নবুল কোঁৱৰ, নিউজ 18, অসম নৰ্থ ইষ্ট। Strong hai Marathon, oh my thon, flexible Marathon, bada samajhdar nirmanor mandondo Marathon।
দৰঙী কলাকৃষ্টিৰ আপুৰুগীয়া সম্পদ, ব্যাসৰ উজাপালিৰ এখন এদিনীয়া কৰ্মশালা ঐতিহাসিক খতৰা সত্ৰৰ অতিথিশালাত অনুষ্ঠিত হয়। 1974 চনতে স্থাপিত দৰঙী কলাকৃষ্টি উন্নয়ন সংঘৰ উদ্যোগত আৰু খতৰা সত্ৰ পৰিচালনা সমিতিৰ সহযোগত অনুষ্ঠিত এই ব্যাস সংগীতৰ কৰ্মশালাৰ পাৰদৰ্শী ব্যক্তি হিচাপে উপস্থিত থাকি লোকচিন্তাবিদ চিকাঝাৰ জনতা মহাবিদ্যালয়ৰ অধ্যক্ষ হৰেণ ডেকাই পুংখানুপুংখ পৰ্যালোচনাৰ জৰিয়তে ব্যাস সংগীত পৰিৱেশনৰ ক্ষেত্ৰত হস্তচালন, মুদ্ৰচালন, ৰাগ তাল আদি ব্যৱহাৰৰ ওপৰত ব্যাখ্যা দাঙি ধৰে। আজি খতৰা সত্ৰৰ অতিথিশালাৰ দৰঙৰ অন্যতম ঐতিহ্যমণ্ডিত লোককৃষ্টি বিয়া সংগীতৰ কৰ্মশালা আয়োজন কৰা হৈছে। দৰঙী কলাকৃষ্টি উন্নয়ন সংঘই বিয়া সংগীতৰ এই কৰ্মশালাখন আয়োজন কৰিছোঁ। আমাৰ কৰ্মশালাখন আয়োজন কৰাৰ উদ্দেশ্য হ'ল কি, দৰঙৰ এই ঐতিহ্যমণ্ডিত লোককৃষ্টিখিনি কেনেকৈ শুদ্ধ ৰূপত প্ৰকাশ কৰিব পাৰি, কেনেকৈ শুদ্ধ ৰূপত ইয়াক প্ৰচাৰ কৰিব পাৰি, সংৰক্ষণ কৰিব পাৰি, কেনেকৈ গৱেষণা কৰিব পাৰি, আৰু ইয়াৰ যিবিলাক হেৰাই গৈছে যিবিলাক ৰাগ ৰাগিণীবিলাক বা সেইবিলাক শুদ্ধ ৰূপত আনি আমি প্ৰচাৰ প্ৰসাৰ কৰি সংৰক্ষণ কৰি ইয়াক বিশ্বৰ দৰবাৰত প্ৰতিষ্ঠা কৰিব খুজিছোঁ। আৰু ইয়াক আমি ঐতিহ্যমণ্ডিত লোককৃষ্টিখিনি আমি ৰাষ্ট্ৰীয় লেভেলত প্ৰচাৰ কৰিবৰ কাৰণেও আমি চিন্তা চৰ্চা কৰিছোঁ। আমাৰ উদ্দেশ্য এইটোৱে। কৰ্মশালাৰ জৰিয়তে কি ধৰণে শুদ্ধ ৰূপত ব্যাসৰ উজাপালি পৰিৱেশন কৰিব পাৰি, শুদ্ধ ৰূপত কেনেদৰে প্ৰচাৰ কৰিব পাৰি, শুদ্ধ ৰূপত কিদৰে গৱেষণা কৰিব পাৰি, হেৰাই যাব ধৰা ৰাগ ৰাগিণীবিলাক শুদ্ধ ৰূপত কিদৰে আনিব পাৰি, লগতে উঠি অহা প্ৰজন্মক কিদৰে শিক্ষা দিব পাৰি, তাৰেই চেষ্টা কৰা হৈছে। আমাৰ এই দৰঙত এই উজাপালিটো অলপ ৰূপ পোৱাৰ হেৰি হৈছে, গতিকে 40 গৰাকী ওজা তাৰ লগত আৰু 6 জনকে পালি আছে আৰু গোটেই অসমত 14 বিধ ওজাপালি, কিন্তু দৰঙত আমাৰ 2 বিধ ওজাপালি, পোচাক পাতি লয় লাখ আৰু অংগী ভংগী মুদ্ৰা মোচন সকলোবোৰ এক কৰাৰ কাৰণত আমাৰ এই দৰঙত বিয়া সংগীত ওজাপালি আজি ৱৰ্কশ্বপ বা প্ৰশিক্ষণ লোৱা হৈছে। লোকশিল্পী দীনবন্ধু শৰ্মাই বন্তি প্ৰজ্বলন কৰাৰ লগতে খতৰা সত্ৰ পৰিচালনা সমিতিৰ সভাপতি যাদৱ চন্দ্ৰ মহন্তই উদ্বোধন কৰে কৰ্মশালাৰ। দৰঙীয়া লোককৃষ্টিসমূহক শুদ্ধ ৰূপত পৰিৱেশন কৰি বিশ্বৰ বুকুত দৰঙৰ নাম উজ্বলাই তোলাৰ ওপৰত গুৰুত্ব প্ৰদান কৰা হৈছে এই কৰ্মশালাৰ জৰিয়তে। কৰ্মশালাত জিলাখনৰ 40টা ব্যাসৰ উজাপালি দলৰ 200ৰো অধিক লোকশিল্পীয়ে অংশগ্ৰহণ কৰে। মঙলদৈৰ পৰা নৱজ্যোতি মহন্ত, News 18, অসম নৰ্থ ইষ্ট। বিগত এটা বছৰে ভ্ৰাম্যমান থিয়েটাৰ সমগ্ৰ ৰাজ্যতে বন্ধ হৈ থকাৰ পৰিপ্ৰেক্ষিতত এতিয়া কিছু আশাৰ ৰেঙনি কঢ়িয়াইছে, কাৰণ কিয়নো ৰাজ্যৰ কেইবাখনো আগশাৰী ভ্ৰাম্যমান থিয়েটাৰে এইবাৰ ভ্ৰাম্যমান থিয়েটাৰ মঞ্চস্থ কৰাৰ কাৰণে আগবাঢ়িছে। কোভিড সৃষ্ট পরিবেশৰ বাবে ৰাজ্যৰ অন্যতম উদ্যোগ ভ্ৰাম্যমান থিয়েটাৰ বিগত এটা বছৰে বন্ধ হৈ থকাৰ পিছত শেহতীয়াভাৱে ৰাজ্যৰ একাংশ থিয়েটাৰে এই বছৰ নাট মঞ্চায়নৰ বাবে পূৰ্ণ প্ৰস্তুতি চলাইছে। থিয়েটাৰৰ শিল্পী কলাকুশলীসকল থিয়েটাৰ বন্ধ হৈ পৰাৰ ফলত আৰ্থিকভাৱে জুৰুলা হৈ পৰে আৰু তাৰ মাজতেই এইবাৰ একাংশ প্ৰযোজকে থিয়েটাৰসমূহ ৰাজ্যৰ মাজলৈ লৈ যোৱাৰ কিছু প্ৰয়াস চলাইছে। যি প্ৰয়াসে কিছু আশাৰ বাৰ্তা কঢ়িয়াই আনিছে শিল্পী কলাকৌশলীসকলৰ মাজলৈ। এতিয়াতো গোটেই বিশ্বতে আপোনাৰ কৰোণাৰ মহামাৰী এটা চলি আছে, গতিকে আমি আশাবাদী যথেষ্টখিনি অতি সোনকালে ভাল দিন ঘূৰি আহিব আৰু আমি ভাবিছোঁ অক্টোবৰৰ পৰা যিটো আমি থিয়েটাৰ এটা কৰিম বুলি আমি এইটো ভাবিছোঁ, সেইটো যদি পৰিস্থিতি ভাল হয়, গতিকে তাৰ আগে আগে আমাক কিছু সময় প্ৰয়োজন আৰু সেই সময়খিনি আমি যিটো আমাৰ এটা নিৰ্দিষ্ট ঠাইত আমি কাম কৰিম, আমি এটা আখৰা গৃহ বুলি ক'লে আমাৰ এটা নিৰ্দিষ্ট ঠাইত আমাৰ এই কেইজন মানুহে আমি কাম কৰিম, গতিকে আমি ছেপ্টেম্বৰৰ পৰা আমি আখৰাখিনি আপোনাৰ ৰিহাৰ্চেলখিনি আমি কৰি ছেপ্টেম্বৰ মাহটো আমি চাওঁ, যদি পৰিস্থিতি ভাল হয় আমি অক্টোবৰৰ ফাৰ্ষ্ট সপ্তাহৰ পৰা আমি ৰাইজৰ মাজলৈ যাম। ৰাজ্যৰ আগশাৰীৰ আবাহন থিয়েটাৰ, ভাগ্যদেৱী থিয়েটাৰ আদিকে ধৰি বহুকেইটা থিয়েটাৰ গোষ্ঠীয়ে 2021-22 বৰ্ষত নাট মঞ্চায়নৰ বাবে প্ৰস্তুতি চলাইছে।
সমান্তরালভাবে ভ্রাম্যমান নগরী পাঠশালার রায়পুরত উদয়ন থিয়েটারেও নাট মঞ্চায়নের পূর্ণ প্রস্তুতি চলাই আছে। ধ্রুবজ্যোতি তালুকদারের রিপোর্ট, নিউজ 18, অসম নর্থ ইস্ট। রাজ্যর ক্রীড়া ক্ষেত্রলে আকর্ষিত যুবতী উৎসাহিত করেছে নাকি লাভলিনা হিমা যমুনায়? দুধনৈত যুবতী কিশোরীর আকর্ষণীয় ফুটবল খেল, খেল উপভোগ করবলে ভিড় পুরুষ মহিলার, শ শ পুরুষ মহিলায় উপভোগ করলে এখন ফুটবল খেল, খেলপথারের চারিদিকে অগণন লোকর ভিড়, কিন্তু কোনো বিখ্যাত খেলোয়ার খেল নহয় এইখন। এদল যুবতী আর কিশোরীর মাজত তীব্র প্রতিদ্বন্দ্বিতায় অনুষ্ঠিত হওয়া এখন ফুটবল খেল। খেলখনে আকর্ষিত করেছে সকলকে। তুথনুর নিকটবর্তী ফফল গাঁওয়ার দৃশ্য এয়া। গাঁওখনের খেলপথারত ফফল জ্যোতি সংঘর উদ্যোগত অনুষ্ঠিত হয় স্বর্গীয় বিনোদ রাভা সুবরণী ফুটবল প্রতিযোগিতা। প্রতিযোগিতার চূড়ান্ত খেলত অংশ লয় নবগ্রাম ফুটবল একাদশ আর বাখারাখুটি ফুটবল একাদশে। যুবতী সকলক ক্রীড়ার প্রতি আকর্ষিত করবলে প্রচেষ্টা চলা বলে কয়। লক্ষ্মীনাথ বেজবরুয়ার তেজিমলা সাধুটোর সুতরাং আপনার পরিচিত এসময়ত এই সাধুটোয়ে আপনার মনতো সাজ বহুয়াইছিল, কিন্তু শুনি আচরিত নহব, এইখন অসমরে এখন গাঁৱৰ গাঁওবাসীয়ে সেই গাঁৱত তেজিমলার অস্তিত্ব বিচাৰি পায়। হয়, আপুনি ঠিকই শুনিছে, লোকবিশ্বাস অনুসৰি তেজিমলা নামৰ পৰাই এই পুখুৰীটোৰ নাম তেজিমলা পুখুৰী হয়। তেজিগাঁও মানুহে এতিয়া তেজিমলা পুখুৰী আছে, সেইফালে এটা আছে, এইফালে এটা আছে, সেইকাৰণে এখন দুই নং তেজিগাঁও বুলি দিয়া হৈছে বুলি সেনেকে কৈছিলে গাঁৱৰ মানুহে। পুখুৰীটো তিনিচুকীয়া জিলাৰ কাকোপথাৰৰ দুই নং তেজিগাঁৱত অৱস্থিত। এই ঠাইৰ মানুহৰ লোকবিশ্বাস যে তেজিমলাই এই পুখুৰীটোত শৈশৱ পাৰ কৰিছে। শ শ বছৰীয়া পুখুৰীটো এটা সময়ত হাবি বননিৰে আৱৰি জয়াল পৰিৱেশৰ মাজত আছিল, কিন্তু পাছৰ সময়ত মানুহে হাবি জংঘল পৰিষ্কাৰ কৰি মাছ পুহিবলৈ লয়। প্ৰায় 4 বিঘা মাটিকালিৰ এই পুখুৰীটোৰ ওচৰতে অন্য এটা পুখুৰী আছে। ৰাইজৰ বিশ্বাস, দুয়োটা পুখুৰী সংলগ্ন কৰি তলেৰে এটা সুৰংগ আছে। সুৰংগ অৱশ্যে আমি বৰ্তমান সময়ত কথা ক'ব যিখিনি কথা ক'বলৈ যাওঁ এতিয়া মানে এতিয়াতো আমি তেনেকুৱা দেখা পোৱা নাই, কিন্তু আমাৰ ইয়াৰ যিসকল বুঢ়া মেথা বা ইয়াৰ যিসকল পূৰ্বপুৰুষ আছিলে তেওঁসকলে কিন্তু কথাখিনি তেনেকুৱা ধৰণে কয়, মানে ইয়াৰ এটা পুখুৰীৰ পৰা আনটো পুখুৰীলৈ তেনেকুৱা সংযোগ থকা কথাটো উল্লেখ কৰে, বা কিছুমান আলৌকিক ঘটনাক মানে তেওঁলোকে দেখা পোৱা বুলি কয়। ডাঙৰ ডাঙৰ সাপ লগ পোৱা বা তেনেকুৱা কেতিয়াবা কাঁহী বাতি কথাটো যিটো শব্দ তেনেকুৱা ধৰণৰ শুনা পোৱা বুলি উল্লেখ কৰে আৰু সেইখিনি শুনিছোঁ। পুখুৰীটোৰ ওচৰেদি এখন নৈ বৈ গৈছে। গাঁওখনত প্ৰচলিত কাহিনী অনুসৰি এই নৈয়েদি তেজিমলাৰ পিতৃ সদাগৰে ব্যৱসায় বাণিজ্য কৰিছিল। এনেকুৱা লোকবিশ্বাস আৰু কাহিনীৰ আলম লৈ পৃথিৱীত বহুতো পৌৰাণিক বস্তু উদ্ধাৰ হোৱাৰ উদাহৰণ আছে। তদুপৰি প্ৰতিটো গল্পৰে এটা প্লট থাকে। যিহেতু তেজিমলা এক লিখিত সাধুকথা, হয়তো লক্ষ্মীনাথ বেজবৰুৱাই এই কাহিনীৰে আলম লৈ তেজিমলা সাধুৰ সৃষ্টি কৰিছে। অসম্ভৱ বুলি কোনো কথা নাই।
নিশ্চয়কৈ ইয়াৰ যথেষ্ট থল আছে, কাৰণ আমি প্ৰথমবাৰৰ বাবে যেতিয়া পুখুৰীবিলাক খান্দিছিলে সেই সময়তো যথেষ্টখিনি ভগ্নাৱশেষ উদ্ধাৰ হৈছে। তেওঁলোকৰ কিছুমান কিছুমান বাচন বৰ্তনৰ পৰা আৰম্ভ কৰি যথেষ্টখিনি উদ্ধাৰ হৈছে। লগতে আমি এটা পৰ্যায়লৈকে এটা মুহূৰ্তলৈকে ইয়াতে এখন নাও দৃষ্টিগোচৰ হোৱাৰ কথা আমাৰ জ্যেষ্ঠসকলে, আমাৰ ককা আজো ককাসকলে আমাক কৈ গৈছে, সেই কথাখিনি আমি শুনি আছোঁ। কিন্তু আমি যিহেতু স্বচক্ষুৰে আমি সেইখিনি দেখিবলৈ সক্ষম হোৱা নাই, আমি আশা ৰাখিছোঁ পুৰাতত্ত্ববিদসকলে এই বিষয়ে আমাক এইটো অধ্যয়ন চলাব আৰু এই সত্য অনুষ্ঠিত হ'ব। এই পুখুৰীটো গাঁৱৰ ৰাইজে খনন কৰোঁতে বহু শবছৰীয়া পৌৰাণিক বস্তু উদ্ধাৰ হৈছে। ৰাইজৰ বিশ্বাস অসম চৰকাৰৰ পুৰাতত্ত্ব বিভাগে পুখুৰীটো খান্দিলে নানা ধৰণৰ সমল উদ্ধাৰ হোৱাৰ অৱকাশ আছে, লগতে এক পৰ্যটন ক্ষেত্ৰলৈ ৰূপান্তৰিত কৰিব পাৰিব। ইয়াত পৰ্যটনস্থলী যথেষ্ট আছে, ধৰক এফালেদি আপোনাৰ শদিয়া দলঙক বা কাদি কৰি মাইদিয়া ঝাইদিয়া যায়, এফালে পৰশুৰাম কুণ্ডলৈ যায়, তেনেকৈ সেইফালে যাওঁতে আমাৰ ইয়াত চাইট চিন হিচাপে আচলতে তেজিমলা পুখুৰী বা বৰালি গাঁও যিটো ডাঙৰ বৰালি আছে, বৰালিক পৰ্যটনস্থলী হিচাপে গঢ় দিব পাৰি বুলি আমি এটা লেখা লিখিছিলোঁ। সেই ভিত্তিতে মানে নজৰ পৰিছিলে, এতিয়া পুৰাতত্ত্ব বিভাগৰ পৰা ইয়াত মানুহ আহিছিলে, আহি মেলি তেওঁলোকে দুয়োটা পুখুৰী চাই গৈছিলে আৰু চাই যোৱাৰ পিছত তেওঁলোকে কথা দিছিলে মৌখিকভাৱে যে আমি খুব সোনকালে ইয়াৰ এটা খনন কাৰ্যৰ কাৰণে বা ইয়াৰ অধ্যয়নৰ কাৰণে এটা ব্যৱস্থা কৰিম আৰু অনুদানৰ কাৰণে ব্যৱস্থা কৰিম, কিন্তু এতিয়ালৈকে আমি কিন্তু কাৰ্যকৰী ক্ষেত্ৰত দেখা পোৱা হোৱা নাই। ডিগবৈৰ পৰা ৰীণা কাকতি গগৈৰ ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট। অহা প্ৰজন্মক কিদৰে শিক্ষা দিব পাৰি তাৰেই চেষ্টা কৰা হৈছে। আমাৰ এই দৰঙত এই ওজাপালিটো অলপ ৰূপ পোৱাৰ হেৰি হৈছে, গতিকে 40 গৰাকী ওজা তাৰ লগত আৰু 6 জনকে পালি আছে আৰু গোটেই অসমত 14 বিধ ওজাপালি, কিন্তু দৰঙত আমাৰ 2 বিধ ওজাপালি, পোচাক পাতি লয় লাখ আৰু অংগী ভংগী মুদ্ৰা মোচন সকলোবোৰ এক কৰাৰ কাৰণত আমাৰ এই দৰঙত বিয়া সংগীত ওজাপালি আজি ৱৰ্কশ্বপ বা প্ৰশিক্ষণ লোৱা হৈছে। লোকশিল্পী দীনবন্ধু শৰ্মাই বন্তি প্ৰজ্বলন কৰাৰ লগতে খতৰা সত্ৰ পৰিচালনা সমিতিৰ সভাপতি যাদৱ চন্দ্ৰ মহন্তই উদ্বোধন কৰে কৰ্মশালাৰ। দৰঙীয়া লোককৃষ্টিসমূহক শুদ্ধ ৰূপত পৰিৱেশন কৰি বিশ্বৰ বুকুত দৰঙৰ নাম উজ্বলাই তোলাৰ ওপৰত গুৰুত্ব প্ৰদান কৰা হৈছে এই কৰ্মশালাৰ জৰিয়তে। কৰ্মশালাত জিলাখনৰ 40টা ব্যাসৰ ওজাপালি দলৰ 200ৰো অধিক লোকশিল্পীয়ে অংশগ্ৰহণ কৰে। মঙলদৈৰ পৰা নৱজ্যোতি মহন্ত, নিউজ 18, অসম নৰ্থ ইষ্ট। বিগত এটা বছৰে ভ্ৰাম্যমান থিয়েটাৰ সমগ্ৰ ৰাজ্যতে বন্ধ হৈ থকাৰ পৰিপ্ৰেক্ষিতত এতিয়া কিছু আশাৰ ৰেঙনি কঢ়িয়াইছে, কাৰণ কিয়নো ৰাজ্যৰ কেইবাখনো আগশাৰী ভ্ৰাম্যমান থিয়েটাৰে এইবাৰ ভ্ৰাম্যমান থিয়েটাৰ মঞ্চস্থ কৰাৰ কাৰণে আগবাঢ়িছে। কোভিড সৃষ্ট পৰিৱেশৰ বাবে ৰাজ্যৰ অন্যতম উদ্যোগ ভ্ৰাম্যমান থিয়েটাৰ বিগত এটা বছৰে বন্ধ হৈ থকাৰ পিছত শেহতীয়াভাৱে ৰাজ্যৰ একাংশ থিয়েটাৰে এই বছৰ নাট মঞ্চায়নৰ বাবে পূৰ্ণ প্ৰস্তুতি চলাইছে। থিয়েটাৰৰ শিল্পী কলাকুশলীসকল থিয়েটাৰ বন্ধ হৈ পৰাৰ ফলত আৰ্থিকভাৱে জুৰুলা হৈ পৰে আৰু তাৰ মাজতেই এইবাৰ একাংশ প্ৰযোজকে থিয়েটাৰসমূহ ৰাইজৰ মাজলৈ লৈ যোৱাৰ কিছু প্ৰয়াস চলাইছে। যি প্ৰয়াসে কিছু আশাৰ বাৰ্তা কঢ়িয়াই আনিছে শিল্পী কলাকুশলীসকলৰ মাজলৈ। এতিয়াতো গোটেই বিশ্বতে আপোনাৰ কৰোণাৰ মহামাৰী এটা চলি আছে, গতিকে আমি আশাবাদী যথেষ্টখিনি অতি সোনকালে ভাল দিন ঘূৰি আহিব,
আৰু আমি ভাবিছোঁ অক্টোবৰৰ পৰা যেতিয়া আমি থিয়েটাৰ এটা কৰিম বুলি আমি এইটো ভাবিছোঁ, সেইটো যদি পৰিস্থিতি ভাল হয়। গতিকে তাৰ আগে আগে আমাক কিছু সময় প্ৰয়োজন, আৰু সেই সময়খিনি আমি যেটো আমাৰ এটা নিৰ্দিষ্ট ঠাইত আমি কাম কৰিম। আমি এটা আখৰা গৃহ বুলি ক'লে আমাৰ এটা নিৰ্দিষ্ট ঠাইত আমাৰ এই কেইজন মানুহে আমি কাম কৰিম। গতিকে আমি ছেপ্টেম্বৰৰ পৰা আমি আখৰাখিনি আপোনাৰ ৰিহাৰ্চেলখিনি আমি কৰি ছেপ্টেম্বৰ মাহটো আমি চাওঁ। যদি পৰিস্থিতি ভাল হয় আমি অক্টোবৰৰ ফাৰ্ষ্ট সপ্তাহৰ পৰা আমি ৰাইজৰ মাজলৈ যাম। ৰাজ্যৰ আশাৰীৰ আবাহন থিয়েটাৰ, ভাগ্যদেৱী থিয়েটাৰ আদিকে ধৰি বহুকেইটা থিয়েটাৰ গোষ্ঠীয়ে 2021-22 বৰ্ষত নাট মঞ্চায়নৰ বাবে প্ৰস্তুতি চলাইছে। সমান্তৰালভাৱে ভ্ৰাম্যমান নগৰী পাঠশালাৰ ৰায়পুৰত উদয়ন থিয়েটাৰেও নাট মঞ্চায়নৰ পূৰ্ণ প্ৰস্তুতি চলাই আছে। ধ্ৰুৱজ্যোতি তালুকদাৰৰ ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট। ৰাজ্যৰ ক্ৰীড়াক্ষেত্ৰলৈ আকৰ্ষিত যুৱতী উৎসাহিত কৰিছে নেকি লাভলীনা হিমা যমুনাই? দুধনৈত যুৱতী কিশোৰীৰ আকৰ্ষণীয় ফুটবল খেল। খেল উপভোগ কৰিবলৈ ভিৰ পুৰুষ মহিলাৰ, শ শ পুৰুষ মহিলাই উপভোগ কৰিলে এখন ফুটবল খেল। খেলপথাৰৰ চাৰিওদিশে অগণন লোকৰ ভিৰ, কিন্তু কোনো বিখ্যাত খেলুৱৈৰ খেল নহয় এইখন। এদল যুৱতী আৰু কিশোৰীৰ মাজত তীব্ৰ প্ৰতিদ্বন্দ্বিতাৰে অনুষ্ঠিত হোৱা এখন ফুটবল খেলহে। খেলখনে আকৰ্ষিত কৰিছে সকলোকে। তুথনুৰ নিকটৱৰ্তী ফফল গাঁৱৰ দৃশ্য এয়া। গাঁওখনৰ খেলপথাৰত ফফল জ্যোতি সংঘৰ উদ্যোগত অনুষ্ঠিত হয় স্বৰ্গীয় বিনোদ ৰাভা সোঁৱৰণী ফুটবল প্ৰতিযোগিতা। প্ৰতিযোগিতাৰ চূড়ান্ত খেলত অংশ লয় নৱগ্ৰাম ফুটবল একাদশ আৰু বাখাৰাখুটি ফুটবল একাদশে। যুৱতীসকলক ক্ৰীড়াৰ প্ৰতি আকৰ্ষিত কৰিবলৈ প্ৰচেষ্টা চলোৱা বুলি কয় উদ্যোক্তাসকলে। আমাৰ গাঁৱে ভূঞে বহুতো ছোৱালীৰ প্ৰতিভা লুকাই আছে। ছোৱালী টীমটো ইতিমধ্যে খেলা প্ৰেক্টিছ কৰি আছে, সেয়েহে দুয়োটি দলকে ইয়াত খেল প্ৰদৰ্শন কৰাৰ কাৰণে এটা সুবিধা দি খেলুৱৈসকলক উৎসাহিত কৰাৰ লগতে এই অঞ্চলৰ যিবোৰ পুৰুষ মহিলা সমন্বিতে আমি যাতে ছোৱালীবিলাকো খেলিব পাৰে আমাৰ অঞ্চলৰ, তাৰ কাৰণে এটা আত্মবল মনোবল যাতে হওক নিজৰ নিজৰ ল'ৰা বা ছোৱালীবিলাককো যাতে এই এনে সুন্দৰ ধৰণৰ খেলত অংশগ্ৰহণ কৰি নিজকে বিকশিত কৰি অঞ্চলৰ নাম লগতে ষ্টেটত তেওঁলোকে এটা সুনাম কৰিব পাৰে, নিজৰ ভৱিষ্যত গঢ় দিব পাৰে, তাৰ কাৰণে এই ব্যৱস্থাটো কৰা হৈছে। টকিঅ' অলিম্পিকত লাভলীনা বৰগোহাঁয়ে সুনাম কঢ়িয়াই অনাৰ লগতে হিমা দাস, যমুনা বড়োৱে সফলতা লাভ কৰাত অধিক আকৰ্ষিত হৈছে ৰাজ্যৰ যুৱতীসকল। ক্ৰীড়াৰ ক্ষেত্ৰত ৰাজ্যৰ নৱপ্ৰজন্ম অধিক আগুৱাই চাওক, তাকেই সকলোৰে কামনা। দুধনৈৰ পৰা অৰূপ নাথৰ ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট। গহপুৰ নগৰৰ মাজমজিয়াত থকা অসম ৰাজ্যিক পৰিবহণ নিগমৰ বাছ আস্থানৰ সন্মুখৰ এজোপা বকুল গছ বৰ্তমান ৰাইজৰ বাবে হৈ পৰিছে আকৰ্ষণৰ কেন্দ্ৰবিন্দু। কাৰণ বিগত তিনিমাহ ধৰি বকুল গছ